আমাৰ এজন সদস্য শ্বেৰমান আলী আহমেদে কিছু মন্তব্য দিছিল যিখিনিৰ বাবে আমাৰ দলৰ সামগ্ৰিকভাৱে বৰ্তমান সময়ত আমি ভাবোঁ অপ্ৰয়োজনীয় আছিল। সেই গতিকে তেখেতৰ ওপৰত অনুশাসনমূলক ব্যৱস্থা ল'বলৈ আজি আমাৰ বিধায়িনী দলৰ উপস্থিত সদস্যসকল আৰু যিসকলে ইয়াত উপস্থিত হ'ব নোৱাৰিলে তেখেতসকলৰ পৰা আমি টেলিফোনিক যোগে মতামত লোৱাৰ পিছত সৰ্বসন্মতভাৱে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি শ্ৰীযুত ভূপেন বৰা ডাঙৰীয়াক আমি কৰ্তৃত্ব প্ৰদান কৰিছোঁ। আমাৰ এজন সদস্য শ্বেৰমান আলী আহমেদে কিছু মন্তব্য দিছিল যিখিনিৰ বাবে আমাৰ দলৰ সামগ্ৰিকভাৱে বৰ্তমান সময়ত আমি ভাবোঁ অপ্ৰয়োজনীয় আছিল। সেই গতিকে তেখেতৰ ওপৰত অনুশাসনমূলক ব্যৱস্থা ল'বলৈ আজি আমাৰ বিধায়িনী দলৰ উপস্থিত সদস্যসকল আৰু যিসকলে ইয়াত উপস্থিত হ'ব নোৱাৰিলে তেখেতসকলৰ পৰা আমি টেলিফোনিক যোগে মতামত লোৱাৰ পিছত সৰ্বসন্মতভাৱে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি শ্ৰীযুত ভূপেন বৰা ডাঙৰীয়াক আমি কৰ্তৃত্ব প্ৰদান কৰিছোঁ। আমাৰ এজন সদস্য শ্বেৰমান আলী আহমেদে কিছু মন্তব্য দিছিল যিখিনিৰ বাবে আমাৰ দলৰ সামগ্ৰিকভাৱে বৰ্তমান সময়ত আমি ভাবোঁ অপ্ৰয়োজনীয় আছিল। সেই গতিকে তেখেতৰ ওপৰত অনুশাসনমূলক ব্যৱস্থা ল'বলৈ আজি আমাৰ বিধায়িনী দলৰ উপস্থিত সদস্যসকল আৰু যিসকলে ইয়াত উপস্থিত হ'ব নোৱাৰিলে তেখেতসকলৰ পৰা আমি টেলিফোনিক যোগে মতামত লোৱাৰ পিছত সৰ্বসন্মতভাৱে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি শ্ৰীযুত ভূপেন বৰা ডাঙৰীয়াক আমি কৰ্তৃত্ব প্ৰদান কৰিছোঁ। আমাৰ এজন সদস্য শ্বেৰমান আলী আহমেদে কিছু মন্তব্য দিছিল যিখিনিৰ বাবে আমাৰ দলৰ সামগ্ৰিকভাৱে বৰ্তমান সময়ত আমি ভাবোঁ অপ্ৰয়োজনীয় আছিল। সেই গতিকে তেখেতৰ ওপৰত অনুশাসনমূলক ব্যৱস্থা ল'বলৈ আজি আমাৰ বিধায়িনী দলৰ উপস্থিত সদস্যসকল আৰু যিসকলে ইয়াত উপস্থিত হ'ব নোৱাৰিলে তেখেতসকলৰ পৰা আমি টেলিফোনিক যোগে মতামত লোৱাৰ পিছত সৰ্বসন্মতভাৱে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি শ্ৰীযুত ভূপেন বৰা ডাঙৰীয়াক আমি কৰ্তৃত্ব প্ৰদান কৰিছোঁ। আমাৰ এজন সদস্য শ্বেৰমান আলী আহমেদে কিছু মন্তব্য দিছিল যিখিনিৰ বাবে আমাৰ দলৰ সামগ্ৰিকভাৱে বৰ্তমান সময়ত আমি ভাবোঁ অপ্ৰয়োজনীয় আছিল। সেই গতিকে তেখেতৰ ওপৰত অনুশাসনমূলক ব্যৱস্থা ল'বলৈ আজি আমাৰ বিধায়িনী দলৰ উপস্থিত সদস্যসকল আৰু যিসকলে ইয়াত উপস্থিত হ'ব নোৱাৰিলে তেখেতসকলৰ পৰা আমি টেলিফোনিক যোগে মতামত লোৱাৰ পিছত সৰ্বসন্মতভাৱে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি শ্ৰীযুত ভূপেন বৰা ডাঙৰীয়াক আমি কৰ্তৃত্ব প্ৰদান কৰিছোঁ।